পথৰ ঠিকনা কবি ৰীতা চৌধুৰী। গুচি যাব পাৰোঁ হঠাতেই, কোনো এটা ৰাতিপুৱা, নিৰ্জন কোনো দুপৰীয়া, অথবা উৎসৱ মুখৰ কোনো ৰাতি। মাত লগাই নগ'লো বুলি দুখ নকৰিবা, এই পথিকৰ বাবে নাথাকিবও পাৰে সেই অৱসৰ। দুখ নকৰিবা দিব নোৱাৰা আৰু ল'ব নোৱাৰাখিনিৰ বাবে, ক'ব খোজা আৰু ক'ব নোৱাৰাখিনিৰ বাবেও দুখ নকৰিবা। মনত নেপেলাবা সেই মুহূৰ্তবোৰ য'ত বিষাদ আছিল, আছিল হাজাৰ অভিমান আৰু অভিযোগ। কি লাভ, ভাল পোৱাৰ আৰু ভাল লগাৰ একাঁজলি জোনাকীটো আছে, গানবোৰ আছে, আছেতো কবিতাবোৰ। ভাল পোৱাৰ যি মহাকাব্য লিখা নহ'ল, তাৰ প্ৰতিটো পাতত লিখাটো আছে তোমাৰেই নাম।